মামা এবাৰ আমাৰ ইয়ালৈও আহক। মুখ্যমন্ত্ৰী কাটৰ আহ্বান খহনীয়া কবলিত ৰাইডাংবাসীৰ মুখ্যমন্ত্ৰীৰ ফটো ধূপ ধূনা লগাই আগবঢ়ালে পূজাও। চাবুৱাৰ ৰাইডং অঞ্চলৰ দৃশ্য এয়া। ব্ৰহ্মপুত্ৰৰ পাৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ফটোত ধূপ ধূনা লগাই পূজা কৰিছে ৰাইডঙৰ ৰাইজে। শেহতীয়াকৈ ৰাইডাং অঞ্চলত খহনীয়াই লৈছে ভয়াৱহ ৰূপ। লুইতত জাহ গৈছে বহু পৰিয়ালৰ মাটি, সৰ্বশান্ত হৈছে ৰাইডাঙৰ বহু লোক। সেয়ে ডিব্ৰুগড়ৰ মাইজনৰ খহনীয়া পৰিদৰ্শনৰ বাবে যোৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এবাৰ ৰাইডাং পৰিদৰ্শনৰ বাবে কাকতি মিনতি কৰি এই পদক্ষেপ অঞ্চলটোৰ লোকসকলৰ। অঞ্চলবাসীৰ দাবী, মুখ্যমন্ত্ৰী এবাৰ ৰাইডাঙলৈ যাবই লাগিব। এগৰাকী মহিলাই কেমেৰাৰ সন্মুখত কান্দি কান্দি মুখ্যমন্ত্ৰীক আমন্ত্ৰণ জনালে ৰাইডাঙলৈ। শেহতীয়াকৈ ৰাইডাঙৰ প্ৰায় 70টা পৰিয়ালৰ ঘৰ দুৱাৰ জাহ গৈছে লুইতৰ বুকুত। পুখুৰীজান অঞ্চলৰ সহস্ৰ পৰিয়ালৰ বাবেও আহিছে ভাবুকি। কিন্তু ইয়াৰ পিছতো খহনীয়া ৰোধৰ বাবে জলসম্পদ বিভাগে গ্ৰহণ কৰা নাই বিশেষ পদক্ষেপ। এনে পৰিপ্ৰেক্ষিতত উপায়ন্তৰ হৈ এই পদক্ষেপ গ্ৰহণ কৰিছে ৰাইডাঙৰ ৰাইজে। চাবুৱাৰ পৰা প্ৰশান্ত কোঁৱৰৰ ৰিপৰ্ট, DY365।